Riyane akha korisil ne biswakapor dolot sthan pabo boli. Riyan kintu khota khwane. 2024r IPL khelaro nishchayota nasil Riyan. Riyane durotto bohaise samajik maddhomot. অসম বাখির এটা আশা আছিল অসম সন্তান ৰিয়ান পৰাগে স্থান পাব ভাৰতীয় ক্ৰিকেট দলত কিন্তু ভাৰতীয় ক্ৰিকেট দলৰ টি20 বিশ্বকাপৰ দল খুকৰা কোৱা হ'ল যদিও ৰিয়ান পৰাগে নাপালে দল স্থান তাৰ পাছতে বহু ৰিয়ানৰ অনুৰাগে প্ৰশ্ন কৰিছিল সামাজিক মাধ্যমত আৰু বহুজনে হতাশ নহবলৈ ৰিয়ানক দিলে উপদেশ মুঠতে অসম সন্তান ৰিয়ান পৰাগ এতিয়া টেকচৰি চৰ্চাত এটা বছৰ আগলৈকে ৰিয়ানক সমালোচনা কৰা সকলো 2024ৰ IPL সংস্কৰণত ৰিয়ানক প্ৰশংসাৰে উপচাই পেলাইছিল আৰু ইয়াৰ আৰতে আছিল ৰিয়ানৰ বেটিং পৰাক্ৰম এবাৰ ৰিয়ান জিলিকিছে এবাৰ ৰিয়ান 2.0 2024ৰ IPL সংস্কৰণত ৰিয়ানে এতিয়ালৈকে ৰাজস্থান ৰয়েলছৰ হৈ সৰ্বাধিক ৰান সংগ্ৰহ কৰাৰ লগতে অৰেঞ্জ কাপৰ তালিকাত বহু দেখি বিদেখি ক্ৰিকেটৰ ৰথী মহাৰথীৰ সৈতে নামিছে প্ৰতিযোগিতাত আমি প্ৰতিবেদন প্ৰস্তুত কৰা পৰ্যন্ত ৰিয়ানে অৰেঞ্জ কাপৰ তালিকাৰ সপ্তম স্থান দখল কৰিছে ৰিয়ানে এতিয়ালৈকে 10টা ইনিংছত 159 ষ্ট্ৰাইক ৰেটেৰে 58 ৰাণ কৰে সৰ্বমুঠ 409 ৰাণ সংগ্ৰহ কৰিবলৈ সক্ষম হৈছে আৰু ৰিয়ানৰ এনে প্ৰদৰ্শনৰ বাবে বহু ভাৰতীয় ক্ৰিকেট বিশ্লেষকে ৰিয়ানে বিশ্বকাপৰ দলত স্থান পোৱাৰ কথা দাবী কৰিছিল বিশ্বকাপৰ দল ঘোষণা কৰা হ'ল কিন্তু ৰিয়ানে নাপালে ভাৰতীয় দলৰ স্থান ৰিয়ানে স্থান নোপোৱাৰ পাছত প্ৰথমবাৰলৈ প্ৰকাশ কৰিলে ৰিয়ানে নিজৰ প্ৰতিক্ৰিয়া ৰিয়ানে মন্তব্য কৰিলে মই হতাশ হোৱা নাই এবাৰ IPL খেলাটো অনিশ্চয়তাত আছিল বহু জল্পনা কল্পনাৰ পাছত মই এই স্থান পাইছোঁ আনকি যুৱ ক্ৰিকেটাৰ ৰিয়ান পৰাগে এতিয়া সামাজিক মাধ্যমৰ পৰা আঁতৰি থকাৰ কথাও প্ৰকাশ কৰিছে তথাপি কিছু খবৰ ৰাখিছে ৰিয়ান পৰাগে আৰু এই খবৰবোৰ আছিল বিশ্বকাপৰ ভাৰতীয় দলত ৰিয়ানৰ স্থান পোৱা সন্দৰ্ভত যিসকলে মই দলত স্থান পোৱাৰ কথা কৈছিল সেইসকলৰ কথাত মই আনন্দিত হৈছিলোঁ অৱশ্যে নিজেই দলত স্থান পোৱাৰ কথা ভবা নাছিল ৰিয়ানে আনকি ৰিয়ানে দলৰ অধিনায়ক সঞ্জু ছেমছনে বিশ্বকাপৰ দলত স্থান পোৱাৰ বাবে অতিকে আনন্দিত বুলি উল্লেখ কৰিছে মুঠতে ৰিয়ান এতিয়াও হোৱা নাই হতাশ আৰু ৰিয়ানে খেলৰ জৰিয়তে দেখুৱাইছে নিজৰ খেলৰ ধাৰাবাহিকতা মুঠতে ৰিয়ান এতিয়া চৰ্চাৰ শীৰ্ষত বিশ্বকাপৰ পাছতে ৰিয়ানে ভাৰতীয় দলত স্থান লাভ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে নিউজ টেক্স ৰিপৰ্ট প্ৰাগ নিউজ ডিজিটেল